নমস্কাৰ বন্ধু বান্ধৱীসকল প্ৰথমতে আপোনালোকক আছাম ডিউটেল চেনেললৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টোত এক্সাইজ ডিপাৰ্টমেণ্টৰ যিটো পদ ওলাইছিলে এচিষ্টেণ্ট ইনস্পেক্টৰ আৰু এক্সাইজ কনষ্টেবল এই পদবোৰ আজিৰে পৰা অনলাইন আৰম্ভ হৈছে এই পদবোৰ কেনেকুৱা আমি মোবাইলৰ জৰিয়তে এপ্লাই কৰিব পাৰোঁ সেই বিষয়ে আলোচনা কৰিম আপোনালোকে প্ৰথমতে এইটো অফিচিয়েল ৱেবচাইটলৈ যাব এছ এল পি আৰ বি আছাম ডট ইন গ'লে এনেকুৱাকৈ দেখাব ইয়াতে কিছুমান ইনষ্ট্ৰাকশ্যন দি আছে আপোনালোকে পঢ়ি চাব ইয়াতে দি আছে ফটোখনৰ মেক্সিমাম চাইজ দুইশ কেবিৰ ভিতৰত হ'ব লাগিব তাৰে পিছতে দিছে চিগনেচাৰৰ চাইজ মেক্সিমাম এশ কে বিৰ ভিতৰত হ'ব লাগিব আৰু আপোনালোকে কি কি ডকুমেণ্ট এপ্লাই কৰি দিব এপ্লাই কৰোঁতে আপলোড দিব লাগিব সেইবোৰ ইয়াতে দি আছে মিনিমাম এশ কে বি আৰু মেক্সিমাম দুইশ পঞ্চাছ কে বিৰ ভিতৰত হ'ব লাগিব আপোনালোকে প্ৰথমতে এপ্লাই কৰিবৰ বাবে ৰেজিষ্ট্ৰেশ্যনত আহিব লাগিব ইয়াতে আপোনালোকৰ নামটো ফাৰ্ষ্ট নেম দিব লাগিব মিডিল নেম লাষ্ট নেম ইয়াতে আপোনালোকৰ ফোন নম্বৰটো দিব ইয়াতে আপোনালোকৰ ইমেইল এড্ৰেছটো দিব তাৰপিছতে আপোনালোকে এমপ্লয়মেণ্ট এক্সেঞ্জৰ নাম্বাৰটো ইয়াতে দিব ইয়াতে দিছে আপোনালোকৰ মিনিমাম কোৱালিফিকেশ্যন কি আপোনালোকে হাই ছেকেণ্ডেৰী পাছ কৰিছে নে মেট্ৰিক পাছ কৰিছে ইয়াতে দিব আপোনালোকে তাৰপিছত ইয়াতে আপোনালোকৰ কাষ্টটো চিলেক্ট কৰিব ইয়াতে আপোনালোকৰ ডেট অফ বাৰ্থটো দিব তাৰপিছত আপোনালোকে ইয়াতে টিক কৰিব তাৰপিছত ইয়াতে ৰেজিষ্ট্ৰেশ্যনত ৰেজিষ্টাৰত ক্লিক কৰিব তাৰপিছত আপোনালোকে এনেধৰণে দেখুৱাব ইয়াতে আপোনালোকে কোনকেইটা পষ্টত এপ্লাই কৰিব যদি আপোনালোকে দুইটাতে এপ্লাই কৰে ইয়াতে ক্লিক কৰি দিব প্ৰথমটোত হায়াৰ ছেকেণ্ডেৰী পাছ লাগে দ্বিতীয়টোত মেট্ৰিক পাছ হ'লে হ'ব ইয়াৰ দৰমহা দিছে চৈধ্য হাজাৰৰ পৰা ঊনপঞ্চাছ হাজাৰ প্ৰথমটোত দ্বিতীয়টোত দিছে চৈধ্য হাজাৰৰ পৰা ঊনপঞ্চাছ হাজাৰ চ' মই দুয়োটাতে এপ্লাই কৰিম গতিকে দুয়োটাতে ক্লিক কৰি দিছোঁ বাৰু তাৰপিছত ছেভেন নেক্সটত ক্লিক কৰি দিব লাগিব ক্লিক কৰাৰ পিছতে এনেধৰণে দেখাব আপোনালোকে ইয়াতে আপোনালোকে প্ৰিফাৰেঞ্চ কি দিব ইয়াতে দিছে ইয়াতে আপোনালোকে প্ৰিফাৰেঞ্চটো চিলেক্ট কৰি ল'ব এচিষ্টেণ্ট ইনস্পেক্টৰ অফ এক্সিছ দিয়ে নে এক্সিছ কনষ্টেবল দিয়ে তাৰে তলত আপোনালোকে জন্তু দিয়ে তাৰপিছত আপোনালোকে ছেভেন নেক্সটত ক্লিক কৰিব তাৰপিছত আপোনালোকে এনেধৰণেৰে দেখা পাব ইয়াতে আপোনালোকৰ পাৰ্চনেল ইনফৰ্মেশ্যনবোৰ বহুৱাব লাগিব ইয়াতে আপোনালোকৰ ফাদাৰ নেমটো বঢ়াব তাৰপিছত মাদাৰ নেম বঢ়াব তাৰপিছত এমপ্লয়েণ্ট এক্সেঞ্জটো নম্বৰটো আপোনালোকৰ আগতে বহাই আহিছে ইয়াতে আপোনালোকৰ জেণ্ডাৰটো চিলেক্ট কৰিব কাষ্টটো আগতে চিলেক্ট কৰা হৈছে তাৰ তলত আপোনালোকে নেশ্যনেলিটি চিলেক্ট কৰিব তাৰপিছত ৰিলিজিয়ন হিন্দু হয় নে মুছলিম হয় আপোনালোকে ইয়াতে চিলেক্ট কৰিব তাৰপিছত আপোনালোকৰ যদি এডিশ্যনেল ফোন নাম্বাৰ আছে ইয়াতে আপোনালোকে বহাব লাগিব তাৰপিছত ইয়াতে আপোনালোকৰ কণ্টেক্ট ইনফৰ্মেশ্যন দিব দিছে পাৰমানেণ্ট এড্ৰেছ আপোনালোকে ইয়াতে বহাব ডিষ্ট্ৰিক্ট চিলেক্ট কৰিব আপোনালোকে ইয়াতে পুলিচ ষ্টেচন ইয়াতে বহাব আপুনি আপোনালোকৰ ইয়াতে পিনক'ডটো বহাব তাৰ তলতো দিছে যদি আপোনালোকৰ পাৰ্মানেণ্ট এড্ৰেছ আৰু কৰে এড্ৰেছ এক হয় তেতিয়াহ'লে আপোনালোকে ইয়াতে ক্লিক কৰিব তাৰপিছত আপোনালোকে ছেভেন নেক্সটত ক্লিক কৰিব তাৰপিছত আপোনালোকে এনেধৰণেৰে দেখা হ'ব ইয়াতে এক একাডেমিক কোৱালিফিকেশ্যন দিব দিছে এতিয়া আপোনালোকে আগতে যি দিছিলে হাই ছেকেণ্ডেৰী বা মেট্ৰিক ইয়াতে উঠিব আপোনালোকৰ হাই মিনিমাম কোৱালিফিকেশ্যন যি দিছিলে তাৰপিছতে দিছে আপোনালোকৰ ডিপাৰ্টমেণ্ট আপোনালোকে কিহৰ পৰা পাছ কৰিছিলে হাই ছেকেণ্ডেৰী আৰ্টছ ছাইন্স কমাৰ্চ নে বেলেগ তাৰে তলতে দিছে আপোনালোকৰ হাই ছেকেণ্ডেৰী কলেজখনৰ ক'ত পঢ়িছিলে আপোনালোকে ইয়াতে দিব তাৰপিছত আপোনালোকে হাই ছেকেণ্ডেৰীত কিমান পাৰ্চেণ্টেজ পাইছিলে ইয়াতে দিব তাৰপিছত আপোনালোকে ছেভত ক্লিক কৰিব তাৰপিছত আপোনালোকে এনেধৰণেৰে দেখাব ইয়াতে কিছুমান এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিছ দিছে ইয়াতে সুধিছে আপোনালোকৰ এন চি চি চাৰ্টিফিকেট আছে নে নাই যদি আছে ইয়েছ কৰিব নাই যদি ন কৰিব যদি আছে আপোনালোকক ইয়াতে ডকুমেণ্ট আপলোড দিব লাগিব তাৰ তলতে সুধিছে ডুই হেভ হোমগাৰ্ড চাৰ্টিফিকেট আপোনালোকৰ হোমগাৰ্ড চাৰ্টিফিকেট আছে নেকি যদিহে আছে ই এছ দিব যদি নাই ন দিব ইয়াতে আপোনালোকে ডকুমেণ্ট আপলোড কৰিব লাগিব তাৰে তলতে দিছে দুই হেভ স্পৰ্টছ চাৰ্টিফিকেট আপোনালোকৰ স্পৰ্টছ চাৰ্টিফিকেট আছে নেকি যদিহে আছে ই এছ দিব যদি নাই ন দিব ইয়াতে যদি আছে ই আপোনালোকে ইয়াতে ডকুমেণ্ট আপলোড দিব লাগিব তাৰে তলতে দিছে দুই হেভ কম্পিউটাৰ প্ৰভিচিয়েঞ্চি চাৰ্টিফিকেট আপোনালোকৰ কম্পিউটাৰ চাৰ্টিফিকেট আছে নেকি যদিহে আছে ই এছ দিব যদি নাইনো দিব যদি আছে আপোনালোকে ইয়াতে ডকুমেণ্ট কেইবছৰ বা কিমান মান্থৰ আছে ইয়াতে দিব তাৰপিছতে ইয়াতে আপোনালোকে ডকুমেণ্টটো আপলোড দিব তাৰপিছত আপোনালোকে ছেভেন নেক্সটত ক্লিক কৰিব তাৰপিছত আপোনালোকে এনেধৰণেৰে দেখা পাব ইয়াতে আপোনালোকে ডকুমেণ্টছবোৰ আপলোড দিব দিব দিছে ইয়াতে আপোনালোকৰ এইজ প্ৰুফৰ কাৰণে আপোনালোকৰ মেট্ৰিকৰ এডমিটখন বা এডমিটৰ নহ'লে আপোনালোকৰ মেট্ৰিকৰ চাৰ্টিফিকেটখন ইয়াতে আপলোড দিব লাগিব তাৰপিছতে আপোনালোকৰ হায়েষ্ট কোৱালিফিকেশ্যন যি আছে তাৰে চাৰ্টিফিকেটখন ইয়াতে আপোনালোকে আপলোড দিব লাগিব তাৰপিছত আপোনালোকে ফটোখন আপলোড দিব লাগিব তাৰপিছত আপোনালোকে চিগনেচাৰ ইয়াতে আপোনালোকে আপলোড দিব তাৰপিছত আপোনালোকে কাষ্ট চাৰ্টিফিকেটখন ইয়াতে দিব দিছে তাৰপিছত আপোনালোকৰ এমপ্লয়মেণ্ট এক্সেঞ্জৰ যিখন আছে সেইখন ইয়াতে আপোনালোকে আপলোড দিব তাৰপিছত আপোনালোকে ছেভেন পিভিউত আপোনালোকে ক্লিক কৰিব তাৰপিছত আপোনালোকে এনেধৰণেৰে দেখাব ইয়াতে আপোনালোকে শুধৰণি কৰিব পাৰিলে শুধৰণি কৰিব পাৰে ইয়াতে আপোনালোকৰ ডকুমেণ্টছবোৰ আহিছে চাব পাৰিব আপোনালোকে যি যি আপলোড দিছে তাৰপিছতে আপোনালোকে যদি আপোনালোকৰ গোটেইবোৰ শুদ্ধ আছে তেতিয়াহ'লে আপোনালোকে ছাবমিটত ক্লিক কৰিব যদিহে আপোনালোকৰ কিবা ফুল হৈ গ'ল তেতিয়াহ'লে আপোনালোকে ইডিটত গৈ আপোনালোকে শুধৰণি কৰিব পাৰিব যদি আপোনালোকৰ গোটেইবোৰ ঠিক আছে তেতিয়াহ'লে আপোনালোকে ছাবমিটত ক্লিক কৰক তাৰপিছত আপোনালোকক সুধিব ফাইনেল ছাবমিট দিবনে আপোনালোকে যদিহে দিয়ে গোটেইবোৰ ঠিক আছে দিয়ে তেতিয়াহ'লে আপোনালোকে ফাইনেল ছাবমিটত ক্লিক কৰিব ইয়াতে আপোনালোকৰ এটা অ' টি পি মোবাইলত যাব এই অ' টি পিটো আপোনালোকে ইয়াতে বহুৱাই ইয়াতে আপোনালোকে ছাবমিটত ক্লিক কৰিব ইয়াতে ডেৰশ ইয়াতে আপোনালোকক ছেকেণ্ড দিছে এইটো ছেকেণ্ডৰ ভিতৰত আপোনালোকে ইয়াতে অ' টি পিটো বহুৱাব লাগিব তাৰপিছতে আপোনালোকে এনেধৰণেৰে দেখা পাব ইয়াতে আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন ডাউনলোডত ক্লিক কৰিব ডাউনলোড ক্লিক কৰাৰ পিছতে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন ইয়াতে আহি যাব আপোনালোকে চাব পাৰিব ইয়াতেই আপোনালোকে যি যিবোৰ বহুৱাইছে সেইবোৰ গোটেই আপোনালোকে ইয়াতে চাব পাৰিব চ' আশা কৰোঁ বন্ধুসকল ভিডিঅ'টো চাই ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু আপোনালোকৰ বন্ধুসকলৰ মাজত বহুতো শ্বেয়াৰ কৰিব বুলি আশা ৰাখিছোঁ ধন্যবাদ